आले बे रॉकेट बराबर जैसे buruk biar api lagi deh be. Okay guys, very good morning and welcome back to my YouTube channel again. So guys, ভাবিছিলো আজি মাইলেজ টেষ্ট কৰিম বলে কিন্তু আজিও মাইলেজ টেষ্ট কৰা নহব থাকে কিন্তু বৰ্তমান নহব মাইলেজ টেষ্ট কৰা তো মিটাৰটো মানে একদম চিন নপোৱা হৈ গৈছে তো নাজানো এটো কিহৰ কাৰণে এটো মানে এনেকা হৈ আছে তো ইয়াতে সকালটো মই বাইকখন পুৰা মানে ঢাকি চাকি থৈ দিছিলো কিন্তু মিটাৰটো মানে এনেকা হৈ আছে ইয়াত গিলাসখন কিবা হৈছে চাগে ইয়াত পানী চানি সোমাই যায় নেকি তো কি প্ৰবলেম এটো মই গম পোৱা নাই এটো ভালকে খুলি কিনে সফা কৰিব লাগিব চাগে তো তাকে চাও এতিয়া মানে কিটাবা নিজে নিজে ক্লিয়াৰ হৈ থাকে কিটাবা মানে এনেকা হৈ থাকে মানে তো মাইলেজ টেষ্টটো কৰা নহব এতিয়া মই ইভিনিং মান চাম যদি মিটাৰটো সফা হয় তেতিয়া কৰিম মই লগত লৈ লৈছো বটল সটল লৈ লৈছো সব তো মিটাৰটো সফা হলে মই মাইলেজ টেষ্ট কৰি দিম বাকি যেতিয়া এনে অকমান উলাই গৈছো তো যেহেতু ডেইলি ভিডিও দি আছো তো উলাইটো যাব লাগিবই তো ইয়াতে লগৰ এজনে সাৰ্ভিসিং দি থকা বুলি কৈছিলে ই বকৰ পৰা আহিছিলে লক কৰিম বুলি কৈছিলে তো ইয়াক এবাৰ লক কৰি কেনে যাও তো গাজ ইফালে ভন্টি আৰু প্ৰাণ তো এতিয়া অকমান আগৰ পৰা আহো বুলি ভাবিছো হাইৱেৰ পৰা কিন্তু বৰষুণটো আহিলেচোন তাকে চাও এতিয়া কি হয় বেছি বৰষুণ আহিলে ৰখি দিম আগত বল এনে অকমান আগৰ পৰা আহো হা হা কেমেৰা অন গাইজ বৰষুণটো এৰাৰ নামে নলৈছে তো অকমান আগত যাই কিনে ৰখিব লাগিব আকৌ সাউন্ড শুনিছা গাইজ হাইপাৰ ৰকেটে হিলাই দিয়ে মানে হিলাই দিয়ে তো ইয়াতে ৰখো নেকি চাহ তা কিবা পাম নেকি চাও ওকে গাইজ ফাইনেলি বৰষুণটো এৰিলে ইয়াতে অকমান টাইম ৰখিলো চাহ খালো তো বৰষুণটো এৰিলে তো এতিয়া অকমান আগৰ পৰা ফুৰি আহো মানে কি তো সাউন্ডটো শুনা আহিম মানে আগত খোলা ৰাস্তা আছে তো সিটি ভিতৰতটো মানে ফালিব নোৱাৰিয়ে পুৰা জাম তো অকমান আগৰ পৰা গৈ আহো হোপ সো যাতে সাউন্ড কোৱালিটি ঠিকে আহি আছে
তো গাইজ বৰষুণ দি কিনে গোটেই ৰাস্তা জিকি আছে, মানে গোটেই ৰাস্তা পিছল হৈ আছে। তো সেইকাৰণে আকৌ তো গাইজ আহি পালোঁ যোৰাবাট। তো ৰাইট চাইডে শ্বিলং। তো শ্বিলঙত বহুত সোনকালে লৈ গৈ আছোঁ মই হাইপাৰ ৰকেটক। তো এতিয়া অকণমান আগৰ পৰা গৈ আহোঁ। তো গাইজ আগফালে পুলিচ গাড়ী। এই পুলিচ গাড়ী নহয় ভাল। দিনৰ পিছত দিল খোজ হৈ গ'ল গাইজ। হাইপাৰ ৰকেটক মানে পুৰা ফুল থ্ৰটেল খিচিছোঁ। ইহঁতে বা ক'ত থাকিল আৰু। তো ইহঁতে বা ক'ত থাকিল আৰু। ইয়াৰ পৰা ঘূৰক। অঁ গাইজ ইয়াৰ পৰা ঘূৰি দিওঁ। তো গাইজ মই এটা বস্তু চেক কৰি আছোঁ, মোৰ ফাৰ্ষ্ট গিয়াৰত কিমান যায়, ছেকেণ্ড, থাৰ্ড, ফ'ৰ্থ, ফিফ্থলৈকে চাই আছোঁ। তো ফিফ্থ গিয়াৰত কিমান যায় হাইপাৰ ৰকেটত, তো এইটো মই দেখাই আছোঁ। তো এতিয়া 1 গিয়াৰ লাগি আছে। তো আপোনালোকে কেমেৰাত দেখা নাপাব, কিন্তু মই কৈ আছোঁ। ফাৰ্ষ্ট গিয়াৰ 48, ছেকেণ্ড 78, থাৰ্ড 103, ফ'ৰ্থ হ'ল 130। তো গাইজ 4 নম্বৰত 130 গৈছে। তো এতিয়া 5 নম্বৰ চাম। 5 নম্বৰে লাগি আছে গাড়ীত। এতিয়া 5 নম্বৰলৈকে চাবলৈ ট্ৰাই কৰিম। 6 নম্বৰটোতো লগাব নোৱাৰিমে, কাৰণ বহুত বেছি গাড়ী দেখি যায়। হ'লেও ট্ৰাই কৰিম, যদি চান্স পাওঁ লগাই দিম 6 গিয়াৰটো। ओके गाइस 5 নম্বৰ চেক কৰি আছোঁ এতিয়া।
গাইজ গাড়ী দেখিছা মানে বহুত কষ্ট মানে So guys, let's take 5 gear of hyper rocket top speed. নাই গাইজ নহ'ব 5 নম্বৰ টপ স্পীড দিয়া নহ'ব 150 উঠি গৈছে তো আকৌ এবাৰ চাইছোঁ নাই গাইজ ইমানটো খোলা ৰাস্তা নাই 5 গিয়াৰে টপ এণ্ড দিব পৰা নাই তো 6 গিয়াৰটো দূৰৰে কথা একচুৱেলি গাইজ আজিকালি বহুত বেছি মানে জাম মানে বহুত গাড়ী হৈ গৈছে না আজিকালি চবৰে ঘৰে ঘৰে 2-3খন গাড়ী থাকে তো সেইকাৰণে মানে ৰাস্তাই নোহোৱা হৈ গৈছে তো এনেকৈ ভালকৈ টপ স্পীড দিবলৈ হ'লে 4 লেনত যাব লাগিব আমাৰ ইয়াততো এনেকৈ মানে ভাল ডাঙৰ 4 লেন নাহে তো এইটোৱে তো 5 গিয়াৰত জানো 5 গিয়াৰত 160 ওচৰলৈকে যাব আৰামছে তো 150 উঠি গৈছিলে কিন্তু RPMটো লগ হোৱা নাছিলে মানে টপ এণ্ড হোৱা নাছিলে আৰু তো সেইটোৱে তো বেলেগ দিনাখন ট্ৰাই কৰিম তো হোপছ যাতে আজি চাউণ্ডটো ভালে আহি আছে এণ্ড ভিডিঅ'টো কেনেকুৱা পাইছা কমেণ্ট কৰি জনাবা গাইজ